হাই ফ্ৰেণ্ডছ, পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছোঁ, গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰমত। ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব assam job career.in বুলি সাৰ্চ কৰিব লাগিব। সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবছাইট আছে জবৰ আপডেটসমূহ আপোনালোকক দি থাকোঁ, সেই ৱেবছাইটটো এনেদৰে আহি যাব। ইয়াতে আপোনালোকে যোনটো ফাৰ্ষ্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবছাইটত আহিব পাৰিব। ৱেবছাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব। প্ৰাইভেট জবৰ সকলোখিনি জবেই ইয়াত আপডেট দিয়া হৈছে। আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ প্ৰাইভেট জব ইন আছাম 2026 থাৰ্ড গ্ৰেড এণ্ড ফ'ৰ্থ গ্ৰেড প্ৰাইভেট জব অনলাইন এপ্লাই। তো থাৰ্ড গ্ৰেড আৰু ফ'ৰ্থ গ্ৰেড পোষ্ট মুকলি কৰা হৈছে। এই পোষ্টসমূহৰ কাৰণে যদি ইণ্টাৰেষ্টেড হয় আপোনালোকে আবেদন কৰি ল'ব পাৰিব। যিসকলে এটা ভাল প্ৰাইভেট জব বিচাৰি আছে, আজি এই ভিডিঅ'টো তেওঁলোকৰ কাৰণে। আজি 1 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে আৰ্জেণ্ট নিড নিউ ভেকেঞ্চি ফুড কোম্পানী। ফুড কোম্পানীৰ ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে। টোটেল 205টা পোষ্ট মুকলি কৰিছে। প্ৰথমৰ পোষ্টটো মুকলি কৰা হৈছে পেকেজিঙৰ বিভাগত, তাৰপিছতে আছে বাৰকোড স্কেনিঙৰ বিভাগত। এই দুইটা পোষ্টৰ কাৰণে আপোনালোকক দৰমহাটো দিয়া হ'ব 14,500ৰ পৰা 16,700 টকাৰ ভিতৰত চেলাৰী দিয়া হ'ব। পেকেজিং পোষ্টৰ কাৰণে 8 পাছৰ পৰা 12 পাছলৈকে যিসকল কেণ্ডিডেট আছে তেওঁলোকে আবেদন কৰি ল'ব পাৰিব, আৰু বাৰকোড স্কেনিং পোষ্টৰ কাৰণে সেম কোৱালিফিকেশ্যনৰ কেণ্ডিডেটসকলে আবেদন কৰি ল'ব পাৰিব। তাৰপিছতে পোষ্ট আছে ইলেক্ট্ৰিচিয়ান, ইয়াৰ কাৰণে ITI হ'ব লাগিব। ছুপাৰভাইজাৰ পোষ্ট মুকলি কৰা হৈছে আৰু মেচিন অপাৰেটৰ লগতে অফিচ ষ্টাফৰ বিভাগত পোষ্ট মুকলি কৰিছে। তো মেচিন অপাৰেটৰ পোষ্টৰ কাৰণে গ্ৰেজুৱেট ইঞ্জিনিয়াৰিংসকলে আবেদন কৰিব পাৰিব, আৰু অফিচ ষ্টাফৰ কাৰণে 12 পাছৰ পৰা ডিগ্ৰীলৈকে যিসকল কেণ্ডিডেট আছে তেওঁলোকে আবেদন কৰি ল'ব পাৰিব। এই পোষ্টকেইটাৰ কাৰণে চেলাৰী দিয়া হ'ব 16,500ৰ পৰা 29,500 টকা। ইলিজিবিলিটি এই পোষ্টকেইটাৰ কাৰণে বিচৰা হৈছে 8 পাছ 10 পাছ BA পাছ। তো যিসকল কেণ্ডিডেটে 8 পাছ 10 পাছ 12 পাছ বা BA পাছ কৰিলে তেওঁলোকে আবেদন কৰি ল'ব পাৰিব। জেণ্ডাৰ মেল আৰু ফিমেল দুয়োসকলে আবেদন কৰিব পাৰিব, আৰু ইয়াৰ কাৰণে এজ লিমিট বিচৰা হৈছে 18ৰ পৰা 58 ইয়াৰ্ছ। 18ৰ পৰা 58 বছৰলৈকে যিসকল কেণ্ডিডেট তেওঁলোকে এই পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। জব লোকেশ্যনটো হৈছে গুৱাহাটী। কণ্টেক্ট নম্বৰ দিয়া হৈছে পোষ্টকেইটাৰ কাৰণে যিসকল ইণ্টাৰেষ্টেড হয় 6003782439 এই নম্বৰটোত যোগাযোগ কৰি পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লগতে পোষ্টকেইটাৰ বিষয়ে যদি ইয়াত অধিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব। লাষ্ট ডেট দিয়া হৈছে 15 জুলাইলৈকে। পোষ্টকেইটা যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ভেৰিফাই দিছ জব বিফৰ এপ্লাইং। তো পোষ্টকেইটা আবেদন কৰাৰ আগত এবাৰ নিজে ভালদৰে ভেৰিফিকেশ্যন কৰি ল'ব, পিছত প্ৰব্লেম হ'লে তাৰ বাবে মোক দায়ী কৰিব নোৱাৰিব। ইয়াৰ পিছতে নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে জ্যোতি ফাৰ্মাচিউটিকেল কম ৰিক্ৰুইটমেণ্ট। পোষ্টটো মুকলি কৰা হৈছে জ্যোতি ফাৰ্মাচিউটিকেলৰ ফালৰ পৰা। পোষ্ট ইয়াতে মুকলি কৰিছে ফিল্ড চেলছ এক্সিকিউটিভ বিভাগত লোৱাৰ আছাম ডিভিজনৰ কাৰণে এটা পোষ্ট মুকলি কৰিছে। চেলাৰী দিয়া হ'ব এই পোষ্টটো কৰাৰ বাবদ 12ৰ পৰা 15,000 টকা। এটা হায়াৰ চেলাৰী আপোনালোকক দিয়া হ'ব ডিপেণ্ডিং আপন পাৰফৰ্মেঞ্চ। তো এই পোষ্টটোৰ আপোনালোকে কৰাৰ বাবদ যিটো আপোনালোকক চেলাৰী দিয়া হ'ব 12ৰ পৰা 15,000 টকা, আৰু সেই চেলাৰীটো আপোনালোকৰ ডিপেণ্ড কৰিব কামৰ পাৰফৰ্মেঞ্চৰ ওপৰত। এজ লিমিট নট মোৰ দেন 35 ইয়াৰ্ছ। শিক্ষাগত অৰ্হতা হায়াৰ ছেকেণ্ডেৰী পাছ টু গ্ৰেজুৱেট বিচাৰিছে। তো যিসকলে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিলে বা গ্ৰেজুৱেশ্যন কমপ্লিট কৰিলে তেওঁলোকে এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। ইয়াৰ লগতে এক্সপিৰিয়েঞ্চ বিচৰা হৈছে মিনিমাম 2 বছৰ চেলছৰ ওপৰত এক্সপিৰিয়েঞ্চ বিচাৰিছে, হোটেল ৰেষ্টুৰেণ্ট এণ্ড কেটাৰিং কেফেৰ ওপৰত, লগতে তেনেকুৱা ধৰণৰ প্ৰডাক্টৰ ওপৰত আপোনালোকৰ মিনিমাম 2 বছৰ চেলছ এক্সপিৰিয়েঞ্চ থাকিব লাগিব। এপ্লিকেশ্যন ফিজ নীল। এই পোষ্টটো আবেদন কৰাৰ বাবদ আপোনালোকে 1 টকাও পে' কৰিব নালাগে, ফ্ৰীকৈ আবেদন কৰিব পাৰিব। পোষ্টটোৰ কাৰণে যদি ইণ্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউম বা বায়'ডাটাখন চেণ্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লাষ্ট ডেট মেনশ্যন কৰা হোৱা নাই। পোষ্টটো যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে এলিগ্ৰা লেবছ ৰিক্ৰুইটমেণ্ট এট গুৱাহাটী। তো এলিগা লেবছ ৰিক্ৰুইটমেণ্ট, এলিগা লেবৰ ফালৰ পৰা এই পোষ্টটো মুকলি কৰিছে। ফুল ষ্টেক পিথন
ডেভেলপাৰৰ বিভাগত পোষ্টটো মুকলি কৰিছে AI ML ফোকাছৰ কাৰণে দুটা পোষ্ট মুকলি কৰা হৈছে আৰু এই পোষ্টটো কৰাৰ বাবদ আপোনালোকক স্যালাৰি দিয়া হ'ব 25ৰ পৰা 50,000 টকা এজ লিমিট কোনো ধৰণৰ এজ লিমিট ইয়াতে মেনশ্যন কৰা হোৱা নাই সকলোৱে আবেদন কৰিব পাৰিব শিক্ষাগত অৰ্হতা MCA ME MTech MSc IT কম্পিউটাৰ সায়েন্স বিচৰা হৈছে ইয়াৰ লগতে স্কিল বিচৰা হৈছে গোটেই স্কিলখিনি ইয়াতে মেনশ্যন কৰিছে কেনেকুৱা ধৰণৰ কি স্কিল লাগিব বা এক্সপেৰিয়েন্স বিচৰা হৈছে নলেজ কেনেকুৱা ধৰণৰ কিবোৰ্ড নলেজ আপোনালোকক লাগিব কেনেকুৱা ধৰণৰ স্কিল লাগিব গোটেইখিনি মেনশ্যন কৰি দিছে ভালদৰে এবাৰ চাই ল'ব যিসকল ইলিজিবল হয় ইচ্ছুক প্ৰাৰ্থীসকলে আবেদন কৰি ল'ব পাৰিব তো গোটেইখিনি আপোনালোকে বা পঢ়ি চাই ল'ব যদি পোষ্টটোৰ কাৰণে ইলিজিবল হয় আবেদন কৰি ল'ব পাৰিব ইয়াৰ লগতে আদাৰ টেকনিক্যাল ৰিক্ৰুটমেন্টৰ কাৰণে আদাৰ টেকনিক্যাল কেনেকুৱা ধৰণৰ কি লাগিব গোটেইখিনি ইয়াতে মেনশ্যন কৰি দিছে আৰু এই পোষ্টটোৰ কাৰণে আপোনালোকক ট্ৰেইনিং দিয়া হ'ব ট্ৰেইনিং পিৰিয়ড কমপ্লিট হোৱাৰ পিছত আপোনালোকক পোষ্টটোৰ কাৰণে কনফাৰ্মেশ্যন কৰা হ'ব এপ্লিকেশ্যন ফিজ নীল পোষ্টটো আবেদন কৰাৰ বাবদ কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ পে কৰিব নালাগে ফ্ৰীকৈ আবেদন কৰিব পাৰিব এপ্লাই কৰিবৰ কাৰণে যিসকল ইলিজিবল কেণ্ডিডেট তেওঁলোকে ইয়াতে যোনটো ৱেবছাইট দেখা পাইছে এই ৱেবছাইটত ভিজিট কৰি জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 3 জুলাইলৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধুবান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিঅ'টো যদি চাই ভাল পায় ভিডিঅ'টো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহোঁ এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশ্যন ফিজ বা ইন্টাৰভিউ নামত ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছতে নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ড্ৰিম ভেলি একাডেমি শোণিতপুৰ ৰিক্ৰুটমেন্ট টিচিং এণ্ড নন টিচিং পোষ্ট শোণিতপুৰত থকা ড্ৰিম ভেলি একাডেমি ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে ইয়াতে টিচিং আৰু নন টিচিং পোষ্ট মুকলি কৰিছে প্ৰথমৰ পোষ্টটো মুকলি কৰা হৈছে টিজিটি শিক্ষকৰ বিভাগত হিন্দী মেথছ ইংলিছ সোশ্যাল সায়েন্স আৰু সায়েন্স পঢ়াব পৰাকৈ শিক্ষকৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে শিক্ষাগত অৰ্হতা এই পোষ্টটোৰ কাৰণে কেণ্ডিডেটজন গ্ৰেজুৱেট হ'ব লাগিব অৰ এবভ relevant teaching subject TCT candidate who have B.Ed and experience will be preferred তো যিসকলে B.Ed কৰিলে বা যিসকলৰ টিচিং এক্সপেৰিয়েন্স আছে তেওঁলোকে যদি আবেদন কৰে তেওঁলোকক প্ৰিফাৰেড দিয়া হ'ব সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে কম্পিউটাৰ টিচাৰৰ বিভাগত শিক্ষাগত অৰ্হতা এই পোষ্টটোৰ কাৰণে BCA BSc IT বিচাৰিছে তাৰ পিছতে আছে ডেন্স টিচাৰ ইয়াৰ কাৰণে গ্ৰেজুৱেট ডিপ্লোমা ইন ডেন্স এডুকেশ্যন তো ডেন্স এডুকেশ্যনৰ ওপৰত গ্ৰেজুৱেট বা ডিপ্লোমা যিসকলে কৰিলে তেওঁলোকে ডেন্স টিচাৰৰ পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ইয়াৰ পিছতে আছে PD টিচাৰ ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা BPEd বিচৰা হৈছে তাৰ পিছতে আছে হোষ্টেল ৱাৰ্ডেন কাম টিচাৰ মেল তো হোষ্টেল ৱাৰ্ডেন কাম টিচাৰৰ কাৰণে পোষ্ট মুকলি কৰা হৈছে আৰু এই পোষ্টটোৰ কাৰণে অনলি মেল সকলেহে আবেদন কৰিব পাৰিব শিক্ষাগত অৰ্হতা এই পোষ্টটোৰ কাৰণে হাই সেকেন্ডাৰী পাছ অৰ এবভ বিচৰা হৈছে তো হাই সেকেন্ডাৰী পাছৰ পৰা গ্ৰেজুৱেট ডিপ্লোমা লৈকে আবেদন কৰি ল'ব পাৰিব ইয়াৰ পিছতে আছে হোষ্টেল ৱাৰ্ডেন কাম টিচাৰ ফিমেল তো এই পোষ্টটোৰ কাৰণে ফিমেল সকলে আবেদন কৰিব পাৰিব ফিমেলৰ কাৰণে হোষ্টেল ৱাৰ্ডেন কাম টিচাৰৰ বিভাগত পোষ্ট মুকলি কৰিছে শিক্ষাগত অৰ্হতা হাই সেকেন্ডাৰী পাছ অৰ এবভ বিচৰা হৈছে তো যিসকলে হাই সেকেন্ডাৰী পাছ কৰিলে বা ডিগ্ৰী ডিপ্লোমা কৰিলে সেই সকলে আবেদন কৰি ল'ব পাৰিব ইয়াৰ পিছতে আছে অফিচ এসিস্টেন্টৰ বিভাগত পোষ্ট মুকলি কৰিছে আৰু ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা গ্ৰেজুৱেট বিচাৰিছে লগতে PGDCA এণ্ড মিনিমাম 1 ইয়াৰ এক্সপেৰিয়েন্স থাকিব লাগিব তো কম্পিউটাৰ PGDCA সাৰ্টিফিকেট থাকিব লাগিব লগতে মিনিমাম 1 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে স্যালাৰি নেগেটিবল এজ পাৰ এক্সপেৰিয়েন্স উইথ ফ্ৰী ফুড এণ্ড লোডিং তো স্যালাৰিটো আপোনালোকক কিমান টকা দৰমহা দিয়া হ'ব সেইটো ইয়াতে মেনশ্যন কৰা হোৱা নাই কিন্তু যথেষ্ট পৰিমাণৰ এটা ভাল স্যালাৰি পাই যাব ইয়াৰ লগতে থকা আৰু খোৱা ফ্ৰী দিয়া হ'ব পোষ্ট কেইটাৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় সো প্ৰাৰ্থীসকল লগতে এলিজিবল কেণ্ডিডেট সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা সিভিখন সেন্ড কৰি পোষ্ট কেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে মেইলত বায়োডাটা বা সিভিখন সেন্ড কৰিব সাবজেক্ট লাইনত মেনশ্যন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে লাষ্ট ডেট দিয়া হৈছে 8 জুলাইলৈকে পোষ্ট কেইটা যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব
আৰু এই পোষ্টকেইটাৰ বিষয়ে যদি ইয়াতকৈ অধিক কিবা জানিব বিচাৰে তাৰ বাবে এটা কণ্টেক্ট নম্বৰ দিয়া হৈছে 8638252526 এই নম্বৰটোত যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব ইয়াৰ পিছতে নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে এছেণ্ডিং ACS Senior Secondary School Recruitment তো পোষ্টটো মুকলি কৰা হৈছে এখন Senior Secondary স্কুলৰ ফালৰ পৰা পোষ্ট গ্ৰেজুৱেট আছামিজ টিচাৰৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে তো পোষ্ট গ্ৰেজুৱেট টিচাৰৰ বিভাগত পোষ্টটো মুকলি কৰিছে আছামিজ সাবজেক্ট পঢ়াব পৰাকৈ এটা পোষ্ট মুকলি কৰা হৈছে চেলাৰীটো আপোনালোকৰ ডিপেন্ড কৰিব মেৰিট আৰু এক্সপেৰিয়েন্সৰ ওপৰত তো আপোনালোকৰ কামৰ ওপৰত ভিত্তি কৰি যথেষ্ট পৰিমাণে এটা ভাল চেলাৰী দিয়া হ'ব শিক্ষাগত অৰ্হতা MA ইন আছামিজত MA কৰা যিসকল কেণ্ডিডেট তেওঁলোকে এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ইয়াৰ লগতে এক্সপেৰিয়েন্স বিচৰা হৈছে মিনিমাম 2 পৰা 3 বছৰ টিচিং এক্সপেৰিয়েন্স থকা সকলে প্ৰিফাৰেড পাই যাব ইয়াৰ লগতে ফিচাৰ উইথ এক্সেলেন্ট একাডেমিক ৰেকৰ্ড থকা সকলে আবেদন কৰিব পাৰিব আৰু যিসকল ফিচাৰ বা এক্সেলেন্ট একাডেমি ৰেকৰ্ড থকা কেণ্ডিডেট তেওঁলোকে যদি আবেদন কৰে তেওঁলোককো প্ৰিফাৰেড দিয়া হ'ব এপ্লিকেশ্যন ফিজ নীল এই পোষ্টটো আবেদন কৰাৰ বাবদ আপোনালোকে 1 টকাও পে কৰিব নালাগে ফ্ৰীকৈ আবেদন কৰিব পাৰিব তো যিসকল আগ্ৰহী হয় পোষ্টৰ কাৰণে ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা লগতে কোৱালিফিকেশ্যন আৰু এক্সপেৰিয়েন্সৰ চাৰ্টিফিকেটসমূহ ইয়াৰ লগতে পাছপোৰ্ট সাইজৰ ফটোগ্ৰাফ সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব নাইবা আপোনালোকে ইয়াৰ যোনটো অফিচিয়েল স্কুল এড্ৰেছ সেই এড্ৰেছত আপোনালোকে গৈ অফিচত আপোনালোকৰ বায়োডাটা লগতে শিক্ষাগত অৰ্হতা এক্সপেৰিয়েন্সৰ চাৰ্টিফিকেটসমূহ জমা দিও পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব এড্ৰেছটো ইয়াতে মেনশ্যন কৰা হৈছে তিতাবৰ চাৰিআলি যোৰহাটৰ ফালৰ পৰা এই পোষ্টটো মুকলি কৰিছে তো যিসকলে আগ্ৰহী হয় এই এড্ৰেছত গৈ বায়োডাটাখন জমা দি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব আৰু এটা কন্টেক্ট নম্বৰ দিয়া হৈছে এই নম্বৰটোত যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব 7002383750 এই নম্বৰটোত যোগাযোগ কৰি পোষ্টৰ বিষয়ে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লগতে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 30 জুনলৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু-বান্ধৱীসকল এইকেইটাই আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে উপকৃত হ'ব ভিডিঅ'টো চাই যদি ভাল পায় ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰি দিবলৈ একেবাৰে নাপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলত এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশ্যনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিঅ'ৰ সৈতে লগ পাম অহাকালিলৈ